নমস্কাৰ আমাৰ যিসকল সেকেন্ড পুলিং অফিচাৰ আছে সেকেন্ড পুলিং অফিচাৰৰ দায়িত্ব আৰু কৰ্তব্য কি হ'ব এজে হল আমাৰ প্ৰিজাইডিং অফিচাৰ ফাৰ্স্ট পুলিং অফিচাৰ সেকেন্ড পুলিং অফিচাৰ আৰু থাৰ্ড পুলিং অফিচাৰ সকলোৰে সহযোগত যেহেতু এই নিৰ্দিষ্ট দিনটোত আটাইবিলাক কাম কৰিব লাগিব এতিয়া সেকেন্ড পুলিং অফিচাৰজনৰ ডিউটিজ এণ্ড ৰেসপন্সিবিলিটিজ দায়িত্ব আৰু কৰ্তব্য কি হয় আজি ভিডিওটো জৰিয়তে আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম সেকেন্ড পুলিং অফিচাৰজনৰ প্ৰথম কামটো হৈছে তেও ইনচাৰ্জ অফ ইনডেলেবল ইংক অৰ্থাৎ হাতত চিয়াহি দিয়াৰ যিটো দায়িত্ব সেই দায়িত্বটো তেও ফাৰ্স্ট পুলিং অফিচাৰজনৰ পৰা ভোটাৰজন যেতিয়া অনুমতি পায় সেকেন্ড পুলিং অফিচাৰজনৰ ওচৰলৈকে আহিব সেকেন্ড পুলিং অফিচাৰজনে পোন প্ৰথমতে তেখেতক কি কৰিব লাগিব তেখেতৰ আঙুলিত চিন দিব লাগিব এতিয়া তেখেতৰ কোনখন হাতৰ আঙুলিত চিন দিব লাগিব সেই কথাটো আমি জানিব লাগিব আৰু চিনটো কেনেকুৱা ধৰণে দিব লাগিব হেতু আমি জানিব লাগিব আমাৰ বাও হাতখনৰ যেটো আমাৰ তৰ্জনী আঙুলি বুলি কয় এই তৰ্জনী আঙুলিত কি কৰিব লাগিব আমি এই সেকেন্ড পুলিং অফিচাৰজনে চিন দিব লাগিব আৰু আপোনালোকে আমাৰ আঙুলিটোত চাওক তিনিটা জইন আছে আমাৰ এটু এটা জইন এটু আপোনালোকে চাওক এটু এটা জইন আৰু এটু এটা জইন এই যে তিনিটা জইনৰ একেবাৰে সন্মুখৰ পৰা প্ৰথম জইনটো লৈকে যিমান দীঘল হয় সিমান দীঘল কি দিব লাগিব চিন দিব লাগিব গতিকে এটুৰ দায়িত্ব হৈছে সেকেন্ড পুলিং অফিচাৰজনৰ তাৰ পিছত এই চিনটো দিয়াৰ পিছত তেখেতে কি কৰিব লাগিব সেই যিজন ভোটাৰজনৰ যিটো তথ্য তেও এখন স্লিপত লিপিবদ্ধ কৰিব লাগিব তেখেতে যিখন ফৰ্মত তেখেতৰ তথ্যসমূহ লিপিবদ্ধ কৰিব লাগিব সেই ফৰ্মখনৰ নাম হৈছে 17A অৰ্থাৎ সেকেন্ড পুলিং অফিচাৰজন 17A ৰ ইনচাৰ্জ অফ 17A 17A নামৰ যিখন ফৰ্মেট কেনেকুৱা ধৰণে ফিলআপ কৰিব লাগে পৰৱৰ্তী পৰ্যায়ত আমি ভিডিও প্ৰস্তুত কৰিম তাত পাঁচটা কলম থাকিব পাঁচটা কলমৰ সিৰিয়াল নাম্বাৰ তাৰ পিছত ভোটাৰ সিৰিয়াল নাম্বাৰ তেও কি ডকুমেন্টস লৈ আহিছে সেই তথ্যটো তাৰ পিছত সিগনেচাৰ আৰু ৰিমাৰ্কসৰ ঘৰটোত কেতিয়াবা যদি টেন্ডাৰ ভোট হয় প্ৰক্সি ভোট হয় বা তাত যদি চ্যালেঞ্জ ভোট হয় সেইবিলাকটো লিপিবদ্ধ কৰিব লাগিব গতিকে এই তথ্যখিনি তেখেতে লিপিবদ্ধ কৰিব লাগিব কৰি যিজন ভোটাৰজনৰ সিগনেচাৰ বা থাম্ব ইমপ্ৰেছন তাত তেও ল'ব লাগিব এইখিনি লোৱাৰ পিছত তেখেতে এখন কি কৰিব লাগিব এখন ভোটাৰ স্লিপ ইস্যু কৰিব লাগিব যিখন ভোটাৰ স্লিপ ইস্যু কৰিব সেই ভোটাৰ স্লিপখন যেটা তেখেতে পাব পোৱাৰ পিছত সেই ভোটাৰ স্লিপখন তেখেতে নি থাৰ্ড পুলিং অফিচাৰজনৰ হাতত দিব লাগিব আৰু থাৰ্ড পুলিং অফিচাৰজনৰ হাতত দিলেহে থাৰ্ড পুলিং অফিচাৰজনে কন্ট্ৰোল ইউনিটত বেলট ইস্যু কৰিব গতিকে আটাইতকৈ বেছি কাম কৰিব লাগে বা এই খৰতকীয়াকৈ কাম কোনে কৰিব লাগে সেকেন্ড পুলিং অফিচাৰজনে তেখেতে চিয়াহি দিব লাগিব তেখেতে 17A গোটেই ফিলআপ কৰিব লাগিব ভোটাৰ স্লিপ ইস্যু কৰিব লাগিব আৰু এই আটাইখিনি কৰাৰ উপৰিও ভোটাৰজনৰ সিগনেচাৰ ল'ব লাগিব গতিকে ভিডিওটো যদি এইখিনি কথা কলো ইয়াৰ আগতে আমি ফাৰ্স্ট পুলিং অফিচাৰ প্ৰিজাইডিং অফিচাৰ থাৰ্ড পুলিং অফিচাৰ বা আমাৰ ইচিআই নেট বা বিভিন্ন মানে ইলেকশন সম্পৰ্কে বা কেনেকুৱা ধৰণে ইভিএম কানেক্ট কৰিব লাগে ইভিএম টো কি হয় বেলট ইউনিট কি হয় এনেকুৱা বিভিন্ন ভিডিও প্ৰস্তুত কৰিছো আপোনালোকে ভিডিও ডেসক্ৰিপচনত এটা লিংক দিয়া আছে বা কমেন্ট বক্সত এটা লিংক দিয়া আছে তাত গৈ আপোনালোকে ভিডিওখিনি চাই ল'ব বুলি আশা কৰিলো ধন্যবাদ শ্ৰোতা ছাৰবেদসকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ-ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিও প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰো আপুনি যদি আজি প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশন প্ৰেছ কৰি থব